নমস্কাৰ আপুনি যদি এ ডি এডি পৰীক্ষাত বহিম বুলি ভাবি আছিল আপুনি যদি পৰীক্ষাত দিম বুলি ভাবি আছিল তেনেহ'লে আপোনালোকৰ এপ্লাই কৰা ফৰ্মখন ৰিজেক্ট হ'ব পাৰে আপুনি পৰীক্ষাত বহিব নোৱাৰিব পাৰে ইতিমধ্যে আপোনালোকে গম পাইছে যে ছেপ্তেম্বৰৰ পোন্ধৰ তাৰিখৰ পৰা এ ডি এডি গেট থ্ৰী গেট ফ'ৰ পৰীক্ষা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে তাৰ লগতে আপোনালোকৰ বহু পৰীক্ষাৰ্থীয়ে এইবাৰ চাকৰি এটা ল'ম বুলি মনত আশা পালি থৈছে কিন্তু আপোনাৰ যদি মোবাইলত এই মেছেজটো আহিছে তেনেহ'লে আপুনি আৰু পৰীক্ষাত পঢ়িব নোৱাৰিব এইটো মই কোৱা নাই এ ডি এৰ তৰফৰ পৰা কৈছে কাৰণ লাখ লাখ পৰীক্ষাৰ্থীৰ এইবাৰ ফৰ্ম ৰিজেক্ট হৈছে যিসকলে এপ্লাই কৰিছিল এ ডি এৰ পৰীক্ষাত দিবলৈ এ ডি এৰ পৰীক্ষাত দিম বুলি যিসকলে এপ্লাই কৰিছিল সেই লাখ লাখ শিক্ষাৰ্থীৰ যি এপ্লিকেশ্যন ফৰ্ম সেয়া ৰিজেক্ট হৈছে হয়তো আপুনি ভাবি থকা পৰীক্ষাটো আপুনি দিব নোৱাৰিব পৰাই হয়তো আপুনি যদি এইবাৰ চাকৰি ল'ম বুলি ভাবিছিল ল'ব নোৱাৰিব পাৰে যদিহে আপোনালোকে এই ভুলটো কৰিছে আৰু আপোনাৰ মোবাইলত যদি এই মেছেজটো আহিছে এতিয়া মেছেজটো কি এডেৰী তলফৰ পৰা কি জনাইছে সবিশেষ মই এইটো ভিডিঅ'ত জনাইছোঁ তাৰ আগতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ বিশ্বাসী বন্ধুনীতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আজিৰ ভিডিঅ'টো মষ্টলি সেইসকল কেণ্ডিডেটৰ কাৰণে যিসকলে এবাৰ এইদৰে এপ্লাই কৰিছে গেট থ্ৰী গেট ফ'ৰৰ কাৰণে গতিকে এই ভিডিঅ'টো শেষলৈকে চাবা আৰু যদিহে আমাৰ বিশ্বাসী বন্ধু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব কাৰণ আমি বহুত ইম্পৰ্টেণ্ট আপডেট আৰু লগতে কম্পিটিটিভ একজামৰ প্ৰিপেৰেশ্যন আমি এই চেনেলটোত চলাওঁ অ'ক নাম বিশ্বাসী বন্ধু কিন্তু কাম এডুকেশ্যনৰ কামেই আমি কৰোঁ অ'কে চ' এতিয়া আহিছোঁ মেইন আপডেটটোলৈ ইয়াতে কি আহিছে চাওক আপোনাৰ যদি মোবাইলত এইটো মেছেজ আহিছে তেনেহ'লে গম পাব যে আপুনি আৰু পৰীক্ষাত বহিব নোৱাৰিব পাৰে কিয় নহ'ব পাৰে মই কথাটো কৈ দিছোঁ যোৱাবাৰ এটা প্ৰব্লেম আহিছিল কি হৈছিল বহুতো গ্ৰেজুৱেশ্যন কৰা ল'ৰা ছোৱালীয়ে যোৱাবাৰ কি কৰিছিল এডি এডিত আপোনাৰ গেট ফ'ৰত এপ্লাই কৰিছিল মই বহুতো ভিতৰত কৈছিলোঁ যে এইটো পদক্ষেপ ভুল হৈছে আৰু যিসকল অৰিজিনেল কেণ্ডিডেট গেট ফ'ৰত চাকৰি পাবলগীয়া কেণ্ডিডেট সেইসকল বঞ্চিত হৈছিল কাৰণ হাই কোৱালিফাইড ল'ৰাসকলে গেট থ্ৰী গেট ফ'ৰত এপ্লাই কৰিছিল মই মাজতে কৈছিলোঁ এইবাৰ যিটি এইবাৰ যদি গেট থ্ৰীত যিসকল কোৱালিফাই ষ্টুডেণ্ট মানে যিসকল আপোনাৰ গ্ৰেজুৱেশ্যন পাষ্ট অ'কে যিসকল গ্ৰেজুৱেশ্যন পাছ এইবাৰ যদি গেট ফ'ৰ্থ এপ্লাই কৰে তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট হ'ব মই আগতে কৈছিলোঁ আপোনালোকে গুৰুত্ব দিয়া নাছিল মোৰ কথাখিনিত আপোনালোকে এপ্লাই কৰিছিল আৰু আপোনালোকে এইটো কথা ভাবি নাছিলে যে আপুনি যিহেতু হাই কোৱালিফাইড আপুনি গেট থ্ৰীৰ প'ষ্ট এটা পাবলগীয়া যোগ্য তথাপি আপোনালোকে কি কৰিলে গেট ফ'ৰ্থ এপ্লাই কৰিলে মোৰ কথা নুশুনিলে গেট ফ'ৰ্থ এপ্লাই কৰিলে ঠিক আছে এপ্লাই কৰিলে কিন্তু আপোনালোকে ভাবি নাছিলে যে আপোনালোকৰ গেট ফ'ৰত এপ্লাই কৰা ফৰ্মখন আপোনাৰ ৰিজেক্ট হ'ব তাৰ লগতে আপোনালোকৰ হয়তো গেট থ্ৰীট যদি এপ্লাই কৰিছিল আপুনি হয়তো পৰীক্ষাৰ পৰা বঞ্চিত হ'বও পাৰে সেইটো কথা মনত ৰাখিব এই কথাটো মই কোৱা নাই আপোনালোকৰ মোবাইলত যদি মেছেজটো আহিছে তেনেহ'লে গম পাব যে আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট হৈছে আৰু আপুনি আৰু গেট ফ'ৰ্থ গেট ফ'ৰ্থ যদি আপুনি হাই কোৱালিফাইড হৈ এপ্লাই কৰিছিল তেনেহ'লে আপুনি আৰু পৰীক্ষাত বহিব নোৱাৰিব পাৰে ষ্ট্ৰিক্টলি এবাৰ একশ্যন ল'ম বুলি কৈছিল চৰকাৰৰ তৰফৰ পৰা ষ্ট্ৰিক্টলি একশ্যন লৈছে কাৰণ এইবাৰ সেইসকল কেণ্ডিডেটকহে আপোনাৰ চাকৰি দিব যিসকল অৰিজিনেলি মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ গেট ফ'ৰ অকল মেট্ৰিক পাছ আৰু হায়াৰ ছেকেণ্ডেৰী পাছৰ কাৰণে এই প'ষ্টকেইটা উলিয়াইছে কাৰণ বহুত মূৰ্খামি কৰা ব্যক্তিসকলে সেই গেট ফ'ৰত এপ্লাই কৰা যিসকল অৰিজিনেল কেণ্ডিডেট তেওঁলোকৰ পৰা চাকৰিটো কাঢ়ি খায় আৰু সেই মূৰ্খামীসকলক এটা উচিত সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনাৰ চৰকাৰৰ তৰফৰ পৰা তেওঁলোকক নাকি লগোৱাৰ কাৰণে এই মেছেজটো আছে সেইসকল কেণ্ডিডেটৰ কাৰণে যিসকলে আপোনাৰ গেট ফ'ৰত এপ্লাই কৰিছে অৰিজিনেলি তেওঁলোক গেট থ্ৰিৰ কাৰণে এপ্লাই কৰাৰ যোগ্য সেইসকলৰ কাৰণে অ'কে এতিয়া মেছেজটো কি আছে চাওক ইয়াতে লিখি দিয়া আছে ইন ৰেফাৰেঞ্চ টু ইউৰ এপ্লিকেশ্যন এগেইনষ্ট গভৰ্ণমেণ্ট এডভাৰটাইজমেণ্ট নাম্বাৰ এছ এল আৰ চি জি গেট ফ'ৰ আছাম এডভাৰটাইজমেণ্ট ফ'ৰ এনালজিছ প'ষ্ট ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ ওৱান ফ'ৰ্টিনি চেভেন টেন টু থাউজেণ্ড টুৱেণ্টি চেভেন ইট ইজ ইনফ্ৰম ইউ ডেট ইউ আৰ অভাৰ কোৱালিফাইড ফৰ গেট ক্লাছ ফ'ৰ প'ষ্ট এণ্ড হেণ্ড ইউৰ এপ্লিকেশ্যন ইজ নট এক্সেপ্ট ফ'ৰ ক্লাছ ফ'ৰ প'ষ্ট বুজি পাইছে বহুতে কি কৰি আছিল বহুতে এইবাৰ প্ৰিপেৰেশ্যন চলাই আছিল পঢ়ি আছিল আৰু তেওঁলোকে ভবা নাছিল যে তেওঁলোকে যিহেতু হাই কোৱালিফাইড গ্ৰেজুৱেশ্যন থকা ল'ৰা ছোৱালীও বি টেক কৰা এম এ কৰা ল'ৰা ছোৱালীয়েও এবাৰ আপোনাৰ গেট ফ'ৰত এপ্লাই কৰিছিল গতিকে আপোনালোকৰ এটা ভাল বুলি ক'ব লাগিব মোৰ ফালৰ পৰা বেয়া বুলি ক'ব লাগিব ভাল খবৰ এইটোৱে যে উচিত যিসকল কেণ্ডিডেট সেইসকলে এবাৰ গেট ফ'ৰ চাকৰিটো পাব আপোনালোকে সেই চাকৰিটো আৰু কাঢ়ি ল'ব নোৱাৰে আৰু বেয়া খবৰ এইটোৱে যে আপোনালোকে আৰু পৰীক্ষাত দিব নোৱাৰিব চ' এইখিনিয়ে ক'ব লগা আছিল গতিকে চৰকাৰে যি কৰিছে পদক্ষেপটো মোৰ ফালৰ পৰা মই ভালেই পাইছোঁ আপোনালোকে সেইটো বুৰ্গমি কিয় কৰিছিল মই বুজি নাপাওঁ যদি কৰিছিল তেনেহ'লে আপোনালোকে আৰু দ্বিতীয়বাৰ এনেকুৱা ধৰণৰ ভুল নকৰিব অ'কে চ' ইনফৰ্মেশ্যনটো এইখিনিয়ে আছিল যে এইবাৰ গেট ফ'ৰত বহুকেইজন কেণ্ডিডেটৰ ফৰ্ম ৰিজেক্ট হৈছে গেট ফ'ৰত এবাৰ প'ষ্টটো অকণমান ভাল হ'ব যিসকল অৰিজিনেলি গেট ফ'ৰ বা এছ এছ আৰু হায়াৰ ছেকেণ্ডেৰী লেভেলত তেওঁলোকে এইবাৰ শান্তিকৈ এটা চাকৰি ল'ব পাৰিব মোৰ ফালৰ পৰা গতিকে আপোনালোকে এই পদক্ষেপটো কেনেকুৱা পাইছে মোক জনাবলৈ নাপাৰিব কমেণ্টত আৰু যদি ভাল পাইছে যদি আপোনাৰো মোবাইলত মেছেজ আহিছে চাই লওক যদি আপোনালোকে গেট থ্ৰী গেট ফ'ৰ দুয়োটাতে এপ্লাই কৰিছে তেনেহ'লে ভয় হ'বলগীয়া কথা নাই আপুনি গেট থ্ৰী পৰীক্ষাটো দিব পাৰিব কিন্তু গেট ফ'ৰটো আপোনাৰ কেনচেল হৈছে ছ' যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট চাৰ লগতে আমাৰ বিশ্বাসী বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আজিলৈ মানে অন্যতা বিদ্যাত আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম